হেল্ল' নমস্কাৰ বন্ধু বান্ধৱীসকল, আৰু মোৰ ভালেই। আৰু মই আজি ওলাইছোঁ মানে এটা মিনি ভ্লগ লৈ। দেখিছে নহয়, এয়া মই কাঁহিচলা আহি আছোঁ ৰাস্তাত, আৰু মই যাম গড়গাঁৱৰ মাহী ঘৰলৈ। আৰু এয়া আহি থাকোঁতে মানে ৰাস্তাত দেখিছেনে গৰু, এয়া মানে স্পীড ব্ৰেকাৰ আজিকালি য'তে ত'তে ৰখি দিয়ে, নহ'লে আৰু মানে এই স্পীড ব্ৰেকাৰবোৰৰ পৰা বহুত এক্সিডেণ্ট মানুহৰ হ'বলৈ ধৰি আছে। আৰু দেখিছে নহয়, আৰু মই আহি আছোঁ বাইকলৈ দিচাং, মানে দিচাঙত মানে খুবেই মেছেজ আহি আছে, দিচাঙত পানী বাঢ়িছে, মানে বানপানী হ'ব বুলি। এখন দলং মানে দিচাঙত যোনখন দলং ভাগিছিলে আমাৰ ইয়াত, সেইখন দলঙে বনালে, দেখিছে দিচাঙত পানী নধৰা ফুল হৈ আছে। আহি আহি পাই গ'লোহি চুমপৰা গড়গাঁও, যিহেতু গড়গাঁও বুলি কৈছে, কিন্তু য'ত যিখন ৱাল দেখিলে সেই ৱালখন কিন্তু এয়া মাহীঘৰ পাই গ'লোহি। লাহেকৈ সোমাই যাম মাহীঘৰত, সোমাই মেলি চাহ তাহ যিতে খাম সেইখিনি বাৰু ভিডিঅ' নকৰোঁ। আৰু এয়া বাই ৰখি আছে পোৱালিজনী ফুটি ৰুমত, দেখিছোঁ আৰু দেখিছে আমাৰ বিলিৰ লগত শুই আছোঁ, বিলি বিলি বিলি, আৰু বিলিয়ে ধুনীয়াকৈ মিহি মিহিকৈ শুই আছে। আৰু পানী খালোঁ, খাই বৈ আৰু আমি এতিয়া ঘৰলৈ যাবলৈ লৈছোঁ। আজি ভিডিঅ'টো ইমানে আছিলে, মানে শ্বৰ্ট ভিডিঅ'টো ইমানে আছিলে। বাই বাই।